পানী মানে গুৱাহাটীত হাহাকাৰ, সেয়া খোৱা পানীয়ে হওক অথবা কৃত্রিম বানপানী হওক। শেহতীয়াকৈ গুৱাহাটী মহানগৰীৰ জলসংকটে লৈছে কিন্তু ভয়ামক ৰূপ। বিশুদ্ধ খোৱা পানী এটুপি বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে মহানগৰীকে। ভঙাগড়, গণেশগুৰি, চানমাৰী, কাহিলিপাৰা, বশিষ্ঠ মহানগৰীৰ প্ৰায় সকলো স্থানতে একে পৰিৱেশ। মহানগৰবাসী খোৱা পানী যোগানতো সম্পূৰ্ণ সফল হ'ব পৰা নাই চৰকাৰ। গুৱাহাটীত বৰ্তমান কাৰ্যক্ষম হৈ আছে জি এম চিৰ মাত্ৰ তিনিটা পানী যোগান প্ৰকল্প। জি এম চিৰ মাত্ৰ তিনিটা প্ৰকল্পৰ পৰা প্ৰায় 33,000 পৰিয়ালে লাভ কৰে খোৱা পানী। জাইকাৰ সহযোগত দক্ষিণ মধ্য গুৱাহাটী জল প্ৰকল্পৰ পৰা লাভ কৰিছে এই পানী। মহানগৰীৰ প্ৰায় 11 লাখ জনসংখ্যাৰ মাত্ৰ 33,000 পৰিয়ালেহে পানী পায় চৰকাৰী পানী। দক্ষিণ মধ্য গুৱাহাটী পানী যোগান প্ৰকল্পৰ জৰিয়তে মহানগৰবাসীৰ প্ৰায় 1.25 লাখ পৰিয়ালক প্ৰতিদিনে 19.20 কোটি লিটাৰ পানী যোগান ধৰাৰ ক্ষমতা আছে। অৱশ্যে পৰ্যন্ত সম্পূৰ্ণ কাৰ্যক্ষম হৈ উঠা নাই প্ৰকল্পটো। আৰু পানীৰ সংকট, এফালে বৰষুণ দিলে চাৰিওপিনে ৰাজপথত পানী, কিন্তু তাৰ মাজতে খাবলৈ পানী ধৰি ৰাখিবলৈ বা পানী ক'ৰবাত জমা কৰি ৰাখিবলৈ এনেকৈ শাৰী পাতিবলগীয়া হৈছে। এয়া গুৱাহাটীৰ দৃশ্য, আন কোনো বেলেগ ঠাইৰ নহয়। প্ৰিয়ব্ৰত গগৈ আমাৰ সৈতে সংযুক্ত হৈছে। প্ৰিয়ব্ৰত, কোন ঠাইত আছে? চাওক গীতাশ্ৰী, বৰ্তমান সময়ত দশক দশক ধৰি খোৱা পানীৰ সমস্যাত ভোগা এটা অঞ্চলত আছোঁ আৰু গুৱাহাটী মহানগৰীৰ ভঙাগড় পাহাৰৰ ওপৰত ইন্দ্ৰপুৰ নামৰ ঠাই এখনত বৰ্তমান উপস্থিত আছোঁ আৰু বৰ্তমান সময়ত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে কেনেধৰণৰ দুৰ্বিষহ এটা জীৱন আচলতে যাপন কৰিবলগীয়া হৈছে। নিজৰাৰ পৰা আচলতে পানী ধৰি, নিজৰাৰ পানী ধৰি খোৱাৰ বাবে বা যিসমূহ ব্যৱহাৰ্য কাম আছে, দৈনন্দিন কাম আছে, কামসমূহ কৰিবলৈ ব্যৱহাৰ কৰা দেখিবলৈ পোৱা গৈছে। গুৱাহাটী মহানগৰী ইন্দ্ৰপুৰত বৰ্তমান উপস্থিত আছোঁ আৰু এনেদৰে বৰ্তমান সময়ত আচলতে নিজৰাৰ পৰা পানী ধৰি, পানী জমা কৰি ঘৰে ঘৰে নি নিজৰ যিসমূহ ব্যৱহাৰৰ কাম আছে বা যিসমূহ নিত্য ব্যৱহাৰ্য কাম আছে কামসমূহত ব্যৱহাৰ কৰা দেখিবলৈ পোৱা গৈছে। আমাৰ সৈতে স্থানীয় বাসিন্দা আছে আৰু তেওঁলোকৰ অভিযোগ যে যোৱা প্ৰায় 40-50 বছৰ ধৰি এনেধৰণৰ সমস্যাত ভুগি আছে, কিন্তু কোনো ধৰণৰ জনপ্ৰতিনিধিয়ে বৰ্তমান সময়ত তেওঁলোকৰ প্ৰতি গুৰুত্ব আৰোপ কৰা নাই। বাইদেউ, আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিছোঁ যে কেতিয়াৰ পৰা আৰু কি মানে কিমান সমস্যাত ভুগিবলগীয়া হৈছে আপোনালোক? কিমান সমস্যাত ভুগিব লগা হৈছে মানে আমি পাহাৰত ইয়াতে ঘৰ বনাইছোঁ 1982ত। এই তেতিয়ানৰ পৰা এতিয়ালৈকে পানীয়ে কঢ়িয়াইছোঁ। তাৰমানে জনসাধাৰণৰ প্ৰতি তেওঁলোকৰ কোনো মানে হেৰি নাই, দুখ বেদনা একো নাই। আমি তাৰমানে এনেকুৱা অৱস্থা এটা হৈছে, সেইকাৰণে আমি আমি ভাবিছোঁ আপোনালোকে আমাক পানীখিনি দিব লাগে। আমাক আমাৰ চাউল পাতটো গেছ চিলিণ্ডাৰৰ পৰা আদি কৰি গোটেই দাম বঢ়াইছে, কিন্তু পানীখিনি যে আমাৰ পৰা বঞ্চিত কৰিছে, আমাক সেইখিনি পানীখিনি আমাক দিয়ক। আমি কোনোফালে তাৰমানে উখ ঢুক পোৱা নাই, পানীত হাঁহ নচৰাৰ নিচিনা হৈছে। আপোনালোকে মুঠতে এতিয়া আমাক পানীখিনি দিব লাগে। আমাৰ আমাৰ ল'ৰা ছোৱালী এডুকেশ্যন দিছোঁ, আমি এম এ পঢ়া ছোৱালী, ইমান পঢ়া শুনা, প্ৰত্যেক ঘৰতে ল'ৰা ছোৱালী আছে পৰা, কিন্তু চাকৰি বাকৰি নাই, কিন্তু তাৰ বিনিময়ততো পানীখিনিও আমাৰ পৰা বঞ্চিত হৈছে। আমাৰ পানীখিনি আমাক লাগে মুঠতে। আমি তাৰমানে আমি এইবাৰ তাৰমানে আমি এৰি নিদিম তাৰমানে। এটা আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিছোঁ যে আপুনি দশক দশক ধৰি ইয়াতে আছে, অকণমান যদি এইফালে আহে, দশক দশক ধৰি ইয়াতে আছে, কেনেধৰণৰ সমস্যাত ভুগি আছে বা কোনোবা কেনেধৰণৰ কি কি সমস্যা হৈছে আপোনাৰ পৰা, আপোনাৰ অকণমান সমস্যা কি? আমাৰ পানীৰে সমস্যা, অইন সমস্যাটো আছেই। ল'ৰা ছোৱালীৰ অহা যোৱা অসুবিধা হয়, কলেজত যাব লাগে, স্কুলত যাব লাগে, সেইবোৰ অসুবিধাটো আমি নধৰোঁ। আমাৰ পানী, বিশেষকৈ পানীয়ে আমাৰ সমস্যা মানে। পানী নহ'লে আমি কেনেকৈ চলিম? খামে নে ল'ৰা ছোৱালীক দিমে নে নিজেই খাম, মানে এনেকুৱা অৱস্থা হৈছে আমাৰ। সমস্যা মানে পানীৰ অভাৱটো খুব বেছি হৈছে। ৰাস্তা ঘাটতো অৱস্থাই নাই, কিন্তু পানীৰো অৱস্থা এনেকুৱা হৈছে যে পানী আমি ক'ৰ পৰা খাব, এই নিজৰ পানী আমি খাব লগা হৈছে। জায়গা বা যে এনেধৰণৰ কোনো সুবিধা, কোনো সুবিধা নাই ইয়াত, একোৱেই সুবিধা নাই। তেওঁলোকে খালি ভোট বিচাৰিছে, আহিছে ভোটৰ টাইমত আহিছে, ভোট দিয়ক ভোট দিয়ক, কিন্তু কথা হ'ল কোনো একো কৰিব পৰা নাই। হা, তেওঁলোকে ভোটৰ আগতে আহিব, আহি কয় মই আমি ৰাস্তা কৰি দিম, আমি পদূলি কৰি দিম, অমুক চৰকাৰে কৰি দিব, অমুক চৰকাৰে কৰি দিব, তমুক চৰকাৰে কৰি দিব, কিন্তু লাষ্ট টাইমত একো ভোট জিকাৰ পিছত তেওঁলোকে গুচি গ'ল বোলে অতি ভক্তি চুৰৰ লক্ষণ। আপোনালোকে আৰু ক'ৰ ক'ৰ পৰা পানী লয়? অকল এইটোৱে এটা, এইটোৱেই, এইখিনিয়ে, এইটোৱে কাৰণ কথা হ'ল এই পানীখিনি লয়, এই সমস্যা দূৰ কৰিব লগা হৈছে মানুহখিনি, বুজিছে নাই? সৰু সৰু বাচ্চা আহি বাল্টিং দি পেলাই তেওঁলোকে নোৱাৰে, মই কঢ়িয়াই উঠাই দিওঁ, বুজিছে নাই? এইবিলাক হ'ল সমস্যা।
সমস্যাবোৰ দূৰ কৰিবলৈ তেওঁলোকে সোনকালে কৰি দিলে ভালে আমাক। আৰু বৰ্তমান সময়ত আচলতে গুৱাহাটী মহানগৰীৰ মাজমজিয়াতে এনে এটা অৱস্থাই সঁচাকৈ লজ্জাজনক। ভঙাগড়ৰ দৰে ঠাইডোখৰ তাত এই ধৰণে তেওঁলোকে নিজৰাৰ পানী খাবলগীয়া হৈছে। পাহাৰ অঞ্চলত পানী নাই, পানীৰ নাটনি, আৰু তেনেকৈ আচলতে এক প্ৰকাৰ জীয়াতো ভুগিবলগীয়া হৈছে তেনেকৈ এইসকল লোকে। আমি বিদায় লওঁ আপোনাৰ পৰা প্ৰিয়ব্ৰত, আমি তেওঁলোকৰ প্ৰতিক্ৰিয়া আপুনি জনালে। আৰু এই ধৰণে আচলতে পানী বুলি ক'লে গুৱাহাটীত কিন্তু সঁচাকৈ হাহাকাৰ। এফালে খোৱা পানী নাই, বিভিন্ন ঠাইত পানী যোগান ধৰিব পৰা নাই বিভাগে, আৰু আনহাতে বানপানী, কৃত্ৰিম বানপানী এজাক বৰষুণতে।